ৰক্তিম, আজিৰ পৰা মই আৰু এনেকৈ তোমাক লগ কৰিবলৈ বাহিৰত আহিব নোৱাৰো আৰু দেই। কিয়? হঠাৎনো তোমাৰ কি হ'ল? ৰক্তিম, আমিতো এতিয়া ফেঙেলীয়া ডেকা গাভৰু নহয় ন, প্ৰেম কৰি য'তে ত'তে লগ কৰি ফুৰিম। মানুহে দেখিবলৈও বেয়া দেখে দিয়াচোন। যিকোনো এটা কাম কৰোঁতে বয়সৰ সীমাটো ভাবিব লাগে। আমাৰতো এতিয়া এইটো বয়স নহয় ন? কথাটো অৱশ্যে নোহোৱা নহয়। অৱশ্যে ময়ো তোমাৰ মাষ্টাৰ ডিগ্ৰীটো কমপ্লিট হোৱালৈহে ৰৈ আছোঁ। ঘৰততো মা দেউতাই সদায় বিয়া পতাৰ কথা কৈয়ে আছে। আৰু বেছিদিন নাই আৰু দিয়া, এইবাৰ লাষ্ট এক্সাম। ৰীতা, মই তোমাক বস্তু এটা দেখাই দিম। কি বস্তু নো ৰক্তিম? সেয়া তোমাৰ পিছফালে এবাৰ ঘূৰি চোৱাচোন। কোন, চিনি পাইছানে? কোন? অঁ ৰক্তিম, চিনি পাইছোঁ, কিয় নেপাম আকৌ? মোৰ লগৰ যে অৰ্চনা, সেইটো অৰ্চনাৰ গীত। মই চিনি পাওঁ, সেইকাৰণে মই তোমাকো দেখাই দিছোঁ। দেখিছানে, বিয়া পতা পুৰুষজনে আন ছোৱালীৰ লগত কেনেকৈ পাৰ্কত সোমাই আছেহি। এয়া মই কি দেখিলোঁ ৰক্তিম? অৰ্চনা ইমান সহজ সৰল ছোৱালী, অৰ্চনাক সহজ সৰল পাই সি কি কৰিছে দেখিছানে? নাই নাই, মই এইবোৰ চাই থাকিব নোৱাৰোঁ, মই অৰ্চনাক কৈ দিম। ৰীতা, নেলাগে নেকি ক'বলৈ? আকৌ সিহঁতৰ মাজত যদি কেনেবাকৈ কাজিয়া কৰে তোমাকহে ধৰিব। সিহঁতৰ মাজত কাজিয়া হোৱাৰ ভয়তে মই ইমানবোৰ ডাঙৰ ঘটনা চকুৰ আগত দেখিও তাৰ আগত কেনেকৈ নোকোৱাকৈ থাকোঁ। আন ছোৱালী হ'লেও বেলেগ কথা আছিল, কিন্তু অৰ্চনা বহুত সহজ সৰল। নাই নাই, মই তোমাৰ কথা নুশুনো, মই তাইক কমেই। ৰক্তিম, আমি এতিয়া ইয়াৰ পৰা যাওঁ বোলা, মই এইবোৰ একেবাৰে সহ্য কৰি থাকিব পৰা নাই। বোলা বোলা। অৰ্চনা, অৰ্চনা, ক'তনো সোমাই থাক তই, ওলাই আহচোন। অ' ৰীতা, আহিছা, বহাচোন, বোৱাৰীজনীয়ে কিবা কামত লাগি আছে হ'বলা। বৰ্তা, আপুনি ঘৰতে আছে, ভালেই হ'ল, বৰমা আছেনে নাই? অঁ ৰীতা, আছো আছো, ক'লৈনো যাম? কিয় থিয় হৈ আছা ৰীতা, বহা আকৌ। আজি মই ইয়াত বহিবলৈ অহা নাই বৰমা, মই আপোনালোকক কেইটামান সঁচা কথা ক'বলৈ আহিছোঁ। কি কথা ক'বলৈ আহিলো ৰীতা? তই তাৰমানে অন্যদিনা আমাৰ মিছা কথা কৱ, আজি যে সঁচা কথা ক'ম বুলি কৈছা। অঁ অৰ্চনা, চব সময়তে ধেমালি নকৰিবি ৰ, তই কথাটো শুনি লচোন। বা ৰীতা, আজি দেখোন তোৰ মুডেই বেলেগ। অৰ্চনা, মই তোক কথাবোৰ ক'ৰ পৰা কওঁ, কেনেকৈ কওঁ ভাবিয়েই পোৱা নাই। ৰীতা, কি কথা কৱ আকৌ? অঁ ৰীতা, কোৱা আকৌ, তুমি চিন্তা কৰিব নালাগে দিয়া, আমি তোমাক একো নকৰোঁ। অৰ্চনা, বিবেকে তোক প্ৰতাৰণা কৰি আছে। ৰীতা, তই এইবোৰ কি কথা কৈছ? বিবেকে মোক কিহৰ প্ৰতাৰণা কৰিছে? অঁ অৰ্চনা, তই হ'বলা গমেই পোৱা নাই, বিবেকে আন ছোৱালীৰ লগত ৰিলেশ্যনত আছে। ৰীতা, তুমি এইবোৰ কি ফাল্টু কথা ক'বলৈ আহিছা? এইবোৰ ফাল্টু কথা নহয় বৰমা, এইবোৰ সঁচা কথা। বিবেকে মোৰ বান্ধৱী অৰ্চনাৰ লগত প্ৰতাৰণা কৰি আছে, তাক মই নিজ চকুৰে দেখি আহিছোঁ। সি ছোৱালী এজনীৰ লগত পাৰ্কত সোমাই আছে। কি কথা ক'বলৈ আহিছা? পাৰ্কত কি ছোৱালীৰ লগত সি যাব নোৱাৰে নেকি? পাৰে বৰমা, ছোৱালীৰ লগত পাৰ্কতো যাব পাৰে, কিন্তু পাৰ্কত যোৱা আৰু পাৰ্কত থকা এটা নিয়ম আছে। মই বিবেকক পাৰ্কত যেনেকৈ দেখি আহিছোঁ নহয়, ছোৱালীজনীৰ লগত গাত ধৰা ধৰি কৈ ইচ, মোৰ একদম সহ্য হোৱা নাই অৰ্চনা। ৰীতা, বহুত হ'ল, মনে মনে থাক। ইমান সময়ে তোৰ কথাবোৰ মই মনে মনে শুনি থাকিলোঁ, তাৰমানে মই যে বিবেকৰ লগত ইমান ধুনীয়াকৈ সংসাৰ কৰি আছোঁ তোৰ সহ্য হোৱা নাই ন? অৰ্চনা, তই এইবোৰ কি কৈছ? মই নিজ চকুৰে দেখি আহিছোঁ আৰু তোক কৈছোঁ, তই মোকো বিশ্বাস নকৰ নেকি? ৰীতা, তই আৰু মোক ধৈৰ্য পৰীক্ষা লৈ নাথাকিবি, মোৰ আৰু বেছি খং নুঠাৰ আগতে তই ইয়াৰ পৰা যা। মা, তুমি দেখোন কোৱা তোমাৰ বান্ধৱীজনী বহুত ভাল, তোমাৰ বান্ধৱী গুণ গাই শেষেই কৰিব নোৱাৰা দেখোন, ঘৰতে আহি পাপাৰ বদনাম গাইছেহি। বাবু, আমি ডাঙৰ কথা পাতি আছো, তই যাচোন ইয়াৰ পৰা। ৰীতা, তোক মই বহুত ভাল বুলি ভাবিছিলো, কিন্তু তই যে ইমান বেয়া মনৰ ছোৱালী মই আজিহে গম পালো। মই তোক ইমান দিনে বহুত ভাল ভাল বুলি ভাবি আছিলো। তই আমাৰ ঘৰৰ পৰা ওলা আৰু কোনো দিনাখনে আমাৰ ঘৰলৈ নাহিবি। মই যে তোৰ বান্ধৱী আছিলো তই পাহৰি যা, আৰু আজিৰ পৰা ময়ো পাহৰি গ'লো তই যে মোৰ বান্ধৱী আছিলি। ঠিক আছে অৰ্চনা, তই কৈছ যেতিয়া তাকেই হ'ব, কিন্তু মই এটা কথা কৈ থৈ যাওঁ, শুন। হয়তো কথাষাৰ শুনিবলৈ বেয়া লাগিব পাৰে, কিন্তু এদিন এই কথাটোৱে সত্য হ'ব। বিবেক তোৰ হাজবেণ্ড হ'লেও তই তেওঁক চকু মুদি বিশ্বাস নকৰিবি। এতিয়া মই আহোঁ, এদিন তই মোক নিজেই বিচাৰি যাব লাগিব। বোৱাৰী, তুমি চিন্তা নকৰিবা, আমাৰ বাবা কেতিয়াও তেনেকুৱা নহয়, তোমাৰ বান্ধৱীয়ে সেয়া তোমাক জ্বলাবলৈ মিছা কথা কৈছে। মা, ময়ো বিচাৰোঁ ৰীতাই কোৱা কথাবোৰ যাতে মিছা হয়, কিন্তু মা, ৰীতাকো মই ইমান অবিশ্বাস নকৰোঁ, কাৰণ আমি দুয়োজনী বহুত ভাল বান্ধৱী। তাই মোৰ বেয়া হোৱাটো কেতিয়াও নিবিচাৰে, আৰু ময়ো তাই বেয়া হোৱাটো কেতিয়াও নিবিচাৰোঁ। হেৰা, এটা কথা, ৰীতাই বাৰু কিয় আহি আমাৰ ঘৰত এনেকৈ কথাবোৰ ক'লেহি? তাই আমাৰ বোৱাৰীজনীক ভালদৰে থকাটো সহ্য কৰিব পৰা নাই, সেইকাৰণে তাই ঘৰখন জ্বলাবলৈ কৈছেহি। নহয় ৰবাহে, তুমি ঘপককৈ কথা কিছুমান কৈ নিদিবা। যদি তাই ঘৰখন জ্বলাবলৈ ক'লে হয়, তাইতো বোৱাৰীক মনে মনেও কথাবোৰ ক'ব পাৰিলে হয়, আমাৰ গোটেইবোৰৰ আগতে এনেকৈ ইমান ডাঙৰ মিছা কথা এটা ক'বনে? কথাটো কিন্তু অকণমান ভাবিবলগীয়া। এহ, মোৰ বিশ্বাস নহয়, এইবোৰ মিছা কথা। মোৰ কিয় এনেকুৱা লাগিছে যে ৰীতাই কোৱা কথাবোৰ মিছা নহয়? আজি কিছুদিনৰ পৰা বিবেকে মোৰ লগত ভাল ব্যৱহাৰো নকৰা হৈছে। মই ৰীতাক কেনেকৈ কৈ পঠিয়াই বেয়া কৰিলোঁ নেকি? মই তাইক ভালদৰে কথাবোৰ সুধিব লাগিছিল। মা, তুমিনো কি চিন্তা কৰি আছা? নাই একো চিন্তা কৰা, কিনো চিন্তা কৰিম? মই জানো মা তুমি কি চিন্তা কৰি আছা, তোমাৰ বান্ধৱীজনীয়ে যে তেতিয়া তোমাক সেই কথাবোৰ কৈ থৈ গৈছিল, তুমি সেয়াই চিন্তা কৰি আছা। মা, তুমি সেইবোৰ কথা চিন্তা কৰি নাথাকা।
সেই ছোৱালীজনীয়ে তোমাক মিছা কথা কৈ থৈ গৈছে। আমাৰ পাপা তেনেকুৱা নহয়। নাই নাই, মই সেইবোৰ চিন্তা নকৰো দিয়া। তোমালোকে সেইবোৰ কথা ভাবি নাথাকিবা। কিতাপ পঢ়া গৈ যোৱা। নাই নাই, এইটাই কোৱা কথাবোৰ মিছা। কাৰণ মোৰ ল'ৰা ছোৱালীকেইটা ইমান ডাঙৰ হয়, এতিয়া দেউতাকে কেতিয়াও তেনেকুৱা এটা কাম নকৰে। বিবেকে যদি বেয়া কাম কৰিলে হয়, বহুত আগতেই কৰিলে হয়। এইবোৰ কথা ভাবি মোৰ গৰম কৰি থাকিব নোৱাৰি। মই ভাত বনাওঁগৈ, বিবেক আহিলে কথাটো অকণমান সুধি চাব লাগিব। হেৰি, আপুনি শুলে নেকি? অ, মোৰ বৰ টোপনি ধৰিছে। মোৰ আপোনাক কথা এটা ক'বলগীয়া আছিল। মোক এতিয়া ডিষ্টাৰ্ব কৰি নাথাকিবা। তুমিয়ে শুই থাকা আৰু মোকো শুবলৈ দিয়া। বোৱাৰী, বিবেক আৰু মাইনা ক'ত? দেউতা, মাইনা টিউচনৰ পৰা আহিয়ে পোৱা নাই। এওঁক মাত দিছো ৰ'ব। কি যে হ'ব, খাবৰ সময়তো সিহঁতক মাতি মাতি খুৱাব লাগে। ভোক লাগিছে নাই গম পায় নে নাপায় জানো? হেল্ল' বিবেক, অফিচলৈ আহিবলৈ ওলাইছানে? অঁ, মই ৰেডি, কিবা এটা খায়ে গৈ আছোঁ। তুমি আহিছানে? বিবেক, ঘৰত তুমি সেইজনী বনোৱাবোৰ খাই থাকিব নালাগে আহা। আমি কেণ্টিনতে কিবা এটা খাই ল'ম। ময়ো ঘৰত একো খোৱা নাই। ঠিক আছে, মই গৈ আছোঁ ৰ'বা। হেৰি, ডাইনিং টেবুলত খাবলৈ ৰেডি কৰি থৈছোঁ। মা দেউতাহঁত ৰৈ আছে। এইজনীয়ে কেনেকৈ খাবলৈ চিঞৰি আছে শুনিছানে? একদম তাই বনোৱাবোৰ খাব নোৱাৰিবা, লগতে গুচি আহা। নেখাওঁ নেখাওঁ ডাৰ্লিং, মই গৈ আছোঁ ৰ'বা। ৰাতি যে তুমি ফোন এটাও নকৰিলা, তুমি ফোন কৰিবা বুলি মই ৰৈ আছিলোঁ। ফোন কৰিবলৈতো মই চান্স পাব লাগিব। মই ঘৰ সোমোৱাৰ পিছত একো কৰিব নোৱাৰা হৈ যাওঁ। জানাই দেখোন, এইজনী ঘৰতেই থাকে আৰু ল'ৰা ছোৱালীকেইটাও থাকে যে, সেইকাৰণে মই তোমাৰ লগত কথা পাতিবলৈ চান্সেই নাপাওঁ। হেৰি, মই ইমান চিঞৰি আছোঁ, কিয় অহা নাই খাবলৈ? নাই নাই, মোৰ ভোক লগা নাই, সেইকাৰণে খাবলৈ যোৱা নাই। মোৰ কিবা গেছ উঠি থকা নিচিনা হৈ আছে। হ'ব দিয়ক তেনেহ'লে, টিফিনটো বনাই থৈছোঁ, টিফিনটোকে লৈ যাব, দুপৰীয়া খাই ল'ব। মই টিফিনটো লৈ আনোগৈ ৰ'ব। শুনা বিবেক, তুমি কিন্তু তাই বনোৱা টিফিন চিফিন একদম লৈ নাহিবা, আমি দুপৰীয়া কেণ্টিনতে খাই ল'ম। ঠিক আছে, হ'ব বাৰু। আহা আহা, ঘৰত তুমি সেইজনীৰ মুখখন চাই থাকিব নালাগে, সোনকালে গুচি আহা। মই গ'লোৱে। অঁ বিবেক দেখোন গ'লেই। মই তেওঁ কৈছিলোৱেই টিফিনটো আনো বুলি, ঘৰতো একো এটা খাই নগ'ল, টিফিনটোও নিনিলে। ইমান যে লগতে কথাবোৰ পাহৰে নহয়। মই বাৰু অফিচতে টিফিনটো দি থৈ আহোঁগৈ নেকি? সেইটোৱে ভাল হ'ব, মই টিফিনটো অফিচতে দি থৈ আহোঁগৈ। মানুহজনে যদি একো নাখায় আৰু গেছ হ'ব তেওঁ। বাবু, আজি তয়ে ময়ে বজাৰলৈ যাম, মোৰ লগত আবেলি বজাৰলৈ ওলাবিচোন। অঁ ককা, ভালেই হ'ব দিয়া, মই বহুত দিন বজাৰলৈ যোৱাই নাই। দেউতা, মই এওঁ অফিচৰ পৰা আহোঁগৈ। কিয় যোৱা বোৱাৰী? দেউতা, এওঁ আজি ৰাতিপুৱা একো খাই যোৱা নাই, টিফিনটো নিবলৈ পাহৰিলে। মই তেওঁক টিফিনটো দি আহোঁগৈ বুলি ভাবিছোঁ। বোৱাৰী, তুমি অকলে যাব নালাগে, বাবুকো লৈ যোৱা তোমাৰ লগত। বাবু, তই মোৰ লগত যাবিনে? অঁ মা, পাৰিম। ব'লা নহ'লে, আমি দুয়োটাই গৈ দি থৈ আহোঁগৈ। তুমি অকণমান ৰ'বা মা, মই কাপোৰযোৰ সলাই লওঁ। দেউতা, আপুনি ৰাতিপুৱা ঔষধ খালেনে? অঁ বোৱাৰী, মই ঔষধ খালোঁ দিয়া। মা, মোৰ হ'ল, ব'লা। দেউতা, আমি আহিছোঁ। অঁ যোৱা। কাজল, মই অফিচলৈ আহি তোমাৰ লগত কটোৱা সময়খিনিয়ে মোৰ ভাল লাগে। সঁচাকে দেই, সেই ঢেকেৰিজনী মুখখন চাই চাই কেনেকৈ তুমি ঘৰত থাকা তুমিহে জানা। সঁচাকে দেই, সেইজনীৰ মুখখন যে চাবলৈ মন নোযোৱা হৈছে, কেতিয়ানো সেইজনীৰ পৰা মুক্তি পাওঁ জানো? বিবেক, মই এটা কথা কওঁ শুনা। কোৱা, মই শুনিয়ে আছো। তুমি সেইজনীক চৰিত্ৰহীনা বুলি মা দেউতাৰ আগত কৈ দিয়া, আৰু যেতিয়া মা দেউতাই গম পাব তাই চৰিত্ৰহীনা নাৰী, তেতিয়াতো তোমাৰ মা দেউতাই তাইক তোমাৰ ঘৰত থাকিবলৈ নিদিব, তেতিয়া তুমি তাইক ডিভোৰ্চ দি দিবা। সাপো মৰিল, লাঠিও নাভাগিল। তুমি ঠিকেই কৈছা, মই সেইটোৱে কৰিব লাগিব। তেতিয়া মা দেউতাই মোৰ দোষ বুলি গম নাপায়, তাইকে চৰিত্ৰহীনা বুলি ঘৰৰ পৰা উলিয়াই দিব। তুমি কিন্তু ভাল বুদ্ধিটো দিছা দেই, ইমান দিনে কিয় সেইটো বুদ্ধিকে দিয়া নাছিলা? মা, ৰ'বাচোন। বিবেক, আমাৰ কথাবোৰ বাহিৰৰ পৰা কোনোবাই শুনি আছে যেন পাইছো। অঁ, মাতটো একেবাৰে চিনাকি যেন লাগিছে, মা বুলি মাতিছে দেখোন, অফিচতনো কোনে মা বুলি মাতিব? এই নহয় দিয়া, কোনোবাই কাৰোবাক মাতিছে চাগে, মা বুলিনো ইয়াত কোনে মাতিব? ওৰা, বোৱাৰীজনী দেখোন কান্দি কান্দি ৰুমলৈ সোমাই গৈছে, তাই দেখোন বাবাক টিফিন দিবলৈহে গৈছিলে, কি হ'লনো? তাকেহে, ময়ো আচৰিত হৈছো, কি বা হ'ল? যোৱাচোন যোৱা, তুমি তাইৰ ৰুমলৈ যোৱাচোন, সোধাগৈ কি হৈছে। ককা, মা ঘৰ পালেহিনে? অঁ, মাৰে দেখোন কান্দি কান্দি ঘৰ সোমাইছেহি, কি হ'লনো? ককা, ডাঙৰ কথা এটা হৈছে, মই তোমাক পিছত কৈ আছোঁ ৰ'বা, মই আগে মাৰ ওচৰৰ পৰা আহোঁগৈ। কি বা হৈছে? বোৱাৰীজনীক অহাৰ পৰা মই তাইৰ চকুত চকু পানী দেখাই নাই, আজি প্ৰথমবাৰৰ বাবে চকু পানী দেখিছোঁ, কি বা হ'ল তাইৰ? ঘৰখনত এনেকুৱা কিবা হোৱা দেখিলে দেখোন মনটো বেয়া লাগি যায়। বোৱাৰী, ৰ'বাচোন, তুমি নাযাবা, যাওঁ বুলিয়েনো এনেকৈ ঘৰৰ পৰা ঘপককৈ ওলাই যায় নেকি? মা, আপুনি মোক জোৰ নকৰিব, মই এইখন ঘৰত থাকিব নোৱাৰোঁ। সেইদিনাখন মোৰ বান্ধৱী ৰীতাই যিবোৰ কথা কৈছিল, সেই সকলোবোৰ সঁচা। মই তাইৰ কথাবোৰ বিশ্বাস কৰিব লাগিছিল, মই তাইৰ কথাবোৰ বিশ্বাস নকৰাৰ কাৰণে আজি মই এনেকুৱা দিন দেখিবলগীয়া হৈছে। মা, তুমি ক'লৈ যোৱা? তোমাৰ লগত ময়ো যাম, কিন্তু মোক অকলে ইয়াত এৰি থৈ নাযাবা। মা,
তুমি ঘর এৰি যাব নোৱাৰা। প্ৰয়োজন হলে পাপাই এইখন ঘৰ এৰি যাব। অঁ বোৱাৰী, তুমি একো চিন্তা নকৰিবা, দেউতা আৰু মই আছো নহয়। কি হৈছেনো, মোক কথাবোৰ কোনোবাই বুজাই কবিনে? অঁ ককা, কথাবোৰ বুজাই ক'ম। ককা, সিদিনাখন যে মাৰ বান্ধৱীজনী আহি পেলাই কথা কিছুমান কৈছিল তোমাৰ মনত আছেনে? অঁ, দেউতাৰ কথা যে কৈছিলে। অঁ ককা, দেউতাৰ কথাবোৰ সঁচা। কি কথাবোৰ সঁচা? তহঁতে কেনেকৈ গম পালি? আজি দেউতাক টিফিন দিবলৈ যাওঁতে দেউতাই দেউতাৰ কেবিনত সেই ছোৱালীজনীৰ লগত কথা পাতি থকা মা আৰু মই নিজেই শুনি আহিছোঁ। হয় নেকি? সি আহক আজি। তাৰ কথাবোৰ শুনি মোৰেই লাজ লাগিছে। বোৱাৰী, তুমি কলৈকো যাব নোৱাৰা। তুমি দুয়োটা ল'ৰা ছোৱালীৰ সৈতে এইখন ঘৰতে থাকিব লাগিব। ভুল তুমি কৰা নাই নহয়, ভুল সিহে কৰিছে। সেইকাৰণে তুমি কিয় ঘৰৰ পৰা ওলাই যাবা? সি ওলাই যাওক, মই তাক মোৰ ঘৰৰ পৰা উলিয়াই দিম। সি ইমান জঘন্য কাম এটা কৰাৰ পিছত মই তাক এইখন ঘৰত ৰাখিব নোৱাৰোঁ। অঁ, আজি তোমালোক গোটেইসোপাই দেখোন ড্ৰয়িং ৰুমত আছা, একেবাৰে বেগ চেগ লৈ ওলাই আছা দেখোন, কলৈ যোৱা? তোক কিয় লাগে আমি কলৈ যাওঁ? চাল্লা অসভ্য, ঘৰৰ পৰা ওলা। কি হ'ল দেউতা, তুমি মোক কিয় ঘৰৰ পৰা ওলাব দিছা? তই আমাৰ আগত বহুত মিছা কথা ক'লি, এতিয়া আৰু আমি তোৰ কথাবোৰ শুনি নাথাকোঁ। তোৰ দুটাকৈ সন্তান আছে আৰু এজনী পত্নী আছে, তই তেনেস্থলত আন ছোৱালীৰ লগত কেনেকৈ তই এই অবৈধ সম্পৰ্কবোৰ ৰাখিছ? কি কথা কৈছা দেউতা? মই বেলেগৰ লগত অবৈধ সম্পৰ্ক ৰাখিছোঁ? কোনে কৈছে তোমাক? সেইবোৰ মিছা কথা। যোনে কৈছে সি তোমালোকক মিছা কথা কৈছে। পাপা, তুমি আৰু আমাক কিমান মিছা কথা নোকোৱা। আজি যে তুমি অফিচত সেই ছোৱালীজনীৰ লগত কথাবোৰ পাতি আছিলা, সেইবোৰ কি তাৰমানে? অঁ, মই অফিচৰ কথাহে পাতি আছিলোঁ। হয় নেকি? মা আৰু মই শুনি অহা কথাবোৰ কি তাৰমানে? তোমালোকে আমাৰ অফিচলৈ কিয় গৈছিলা আকৌ আজি? কাৰণ তই টিফিনটো নিবলৈ পাহৰিছিলি, বোৱাৰীয়ে টিফিনটো দিবলৈ গৈছিলে। তই একো নোখোৱাকৈ অফিচত যোৱাৰ কাৰণে তাই চিন্তা কৰি আছিল, আৰু তোক টিফিন দিবলৈ গৈ তাই তোৰ নাটকবোৰ দেখি আহিছে। শুন বিবেক, তই আমাৰ সন্তান হ'ব পাৰ, কিন্তু তোৰ ইমান মিছা কথাবোৰ আমি শুনি নাথাকিম। অঁ, তই এতিয়া এইখন ঘৰৰ পৰা ওলা। তই যে ইমান ডাঙৰ বিশ্বাসঘাতকতা আমাৰ লগত কৰিব পাৰিবি আমি ভবাই নাছিলোঁ। তই তোৰ পৰিয়ালটোৰ লগত বিশ্বাসঘাতকতা কৰিছ, তাতে তোৰ দুটাকৈ সন্তান আছে, তই এবাৰো নেভাবিলি ঘৰখনৰ কথা? দেউতা, তোমালোকে মোক ঘৰৰ পৰা উলিয়াই নিদিবা। ঠিক আছে, তোক বাৰু আমি ঘৰৰ পৰা উলিয়াই নিদিওঁ, আমি ওলাই যাওঁ নহ'লে এইখন ঘৰৰ পৰা। তথাপিও তোৰ মুখখন চাই চাই এইখন ঘৰত থাকিবলৈ মন যোৱা নাই, তই যে আমাৰ ল'ৰা ক'বলৈ লাজ লাগিছে। মা, দেউতা, মোৰ বহুত ভুল হৈ গ'ল, মোক তোমালোকে ক্ষমা কৰি দিয়া না। আমি বাৰু তোৰ মা দেউতাৰ কাৰণে তোক ক্ষমা কৰি দিলোঁ, কিন্তু তোৰ ল'ৰা ছোৱালীয়ে তোক ক্ষমা কৰি দিবনে? বিবেক, তই নিজৰ চৰিত্ৰটোকে ভাল কৰিব নোৱাৰিলি, তই তোৰ ল'ৰা ছোৱালীক কি শিক্ষা দিবি? বাবু, মাইনা, তোমালোকে মোক ক্ষমা কৰি দিয়া, মোৰ বহুত ডাঙৰ ভুল হৈ গ'ল, মই আৰু কেতিয়াও এনেকুৱা ভুল নকৰোঁ। মোৰ যে কি হৈ গ'ল মই নিজেই গম পোৱা নাছিলোঁ। পাপা, তুমি আমাক ক্ষমা খুজিব নালাগে, তুমি মাক ক্ষমা খোজা। মাৰ দৰে ইমান সহজ সৰল মানুহ এজনীৰ লগত তুমি বিশ্বাসঘাতকতা কৰিছা। তোমাৰ কাৰণে মায়ে নিজৰ বান্ধৱীৰ লগতো বেয়া হ'ল। তোমাৰ এইবোৰ কথা মায়ে বহুত আগতেই গম পাইছিল। মাৰ বান্ধৱী এজনীয়ে মাক সকলোবোৰ কথা কৈছিল, কিন্তু মায়ে বিশ্বাস কৰা নাছিল তুমি কেতিয়াও তেনেকুৱা নকৰা বুলি। বান্ধৱীজনীৰ লগতেই মায়ে কাজিয়া কৰিলে। অৰ্চনা, তুমি মোক ক্ষমা কৰি দিয়া, মই তোমাৰ লগত বহুত ডাঙৰ অন্যায় কৰিলোঁ। তুমি মোক যি শাস্তি দিয়া মই তাকেই মানি ল'ম। প্ৰয়োজন হ'লে মই সেই অফিচটোত চাকৰিও নকৰোঁ, মই চাকৰি ৰিজাইন দিম। নালাগে চাকৰি ৰিজাইন দিবলৈ, মই আপোনাক আগতেও বিশ্বাস কৰিছোঁ আৰু আগলৈও কৰি যাম। আপুনি যিবোৰ ভুল কৰিছিল আজিৰ পৰা মুঠতে ল'ৰা ছোৱালীকেইটাৰ মুখলৈ চাই সেইবোৰ ভুল নকৰিব। দেখিছ বিবেক, তোৰ ইমান ডাঙৰ অপৰাধ এটা বোৱাৰীয়ে কিমান সহজভাৱে লৈছে। মই হোৱা হ'লে তোক কি যে নকৰিলোঁ হয়। অৰ্চনা, কাইলৈ তুমি বাবাৰ লগত গৈ বান্ধৱীজনীক ক্ষমা খুজি আহিবাগৈ আৰু তাইক আমাৰ ঘৰলৈ মাতি আহিবা। তুমি তাইক উলিয়াই পঠিয়াইছিলা নহয় ঘৰৰ পৰা। অঁ অৰ্চনা, ওলাবা, তোমাৰ বান্ধৱীৰ ঘৰৰ পৰা আমি দুয়োটাই আহিমগৈ।